কলিয়াবৰত অব্যাহত আছে ঢেকিয়াপতীয়া বাঘৰ সন্ত্ৰাস আৰু কিছু সময় পূৰ্বে সোণাই গাঁৱৰ যি পথাৰ আছে গৰু চৰণীয়া পথাৰ তাত দুটাকৈ বাঘে এটা গৰু নিধনৰ চেষ্টা চলাইছিল অৱশ্যে সৌভাগ্যক্ৰমে স্থানীয় ৰাইজৰ তৎপৰতা বা হুলস্থুল দেখি গৰুটো এৰি থৈ বাঘ দুটা হাবিলৈ গুচি গৈছে কিন্তু মই দেখুৱাইছো এই যিসমূহ পথাৰ ইয়াত সোণাই গাঁৱৰ ৰাইজত গৰু চৰাই আৰু দেখা গৈছে এই এনেকুৱা গৰু চৰাই থকাৰ অৱস্থাতে কিন্তু বাঘে হাবিৰ পৰা ওলাই আহি গৰু শিকাৰ কৰিছে আৰু বন বিভাগে ইতিমধ্যে তৎপৰ হৈছে টহল দিবৰ বাবে হাতীও আনিছে আমি যেহেতু বন বিষয় আছে দেখা গৈছে আজি দিনতে এটা গৰু শিকাৰ কৰিলে বাঘ দুটাকৈ বাঘে হয় এতিয়া দিনতে আজি আমাৰ যিখন ক্ষেত্ৰ বুলি কয় ক্ষেত্ৰ ওচৰত এৰি দিয়া গৰু আছিল গাই এজনী এটা দুটা বাঘে আক্ৰমণ কৰিছে বুলি কৈছে গাইজনী বেছি জখম হোৱা নাই এতিয়া ভেটেনেৰি ডক্টৰক মাতি দিয়া হৈছে ডক্টৰে বেইচিজি দিছে গাইজনী সুস্থ হ'ব কিন্তু হলো মানে দিন দুপৰতে বাঘে আক্ৰমণ কৰালে এতিয়া ৰাইজে দুটা বুলি কৈছে আমিতো নেদেখিলোঁ আমি হাতী লৈ পেলাই অন্য ছাইডে ডিউটিত কৰিছিলোঁ গতিকে আমি আহি এতিয়া আমাৰ হাতী দিও আৰু আমাৰ বিভাগীয় যিখন গাড়ী আছে আমি সহকৰ্মী সকলো লগত লৈ আমি বাঘটো বিচাৰি চলাত কৰিছোঁ যদিও এতিয়ালৈকে আমি বাঘটো মানে নিজেই প্ৰত্যক্ষ কৰা নাই হাতী কেটা আনিছে হাতী এটা বৰ্তমান আমাৰ এটা আহি পালে যোৱাকালি কি কাম কৰি থকা হৈছে হাতীটো এতিয়া আমি ৰাতিপুৱা যেতিয়া ৮ বজাৰ পিছৰ পৰা আমি এতিয়া য'ত বাঘ মানে বেছিকৈ ওলাই বুলি কয় সেই জেগাবিলাকত আমি এতিয়া হাতী লৈ টহলাই গৈছোঁ মানে য'ত আমি খোজকাঢ়ি টহলাই কৰাত আমাৰ নিজৰ জীৱনৰ প্ৰতি ভাবুকি আছে সেই জেগাত আমি হাতী লৈ ডিউটি কৰিছোঁ আৰু বাগানৰ পাতচিঙা মানুহখিনি সহায় হ'ব আমি হাতীটো ফেঞ্চিং দিয়াৰ কথা কৈছিলোঁ যে সেই তাৰ ফেঞ্চিঙৰ যোৱাকালিৰ পৰা আমাৰ এইটো যিটো মানে ফেঞ্চিং জেনি যাব সেই যিটো বাটটো মানে বহলকৈ জংঘল চাফা কৰা কাম হৈ আছে ডেইলি ১০জনকৈ আমাৰ বনুৱাই কাম কৰি আছে নিশ্চয়কৈ মই দেখুৱাম পুনৰ দৃশ্য এই মুহূৰ্তত এই যিখন পথাৰ আছে এই পথাৰতে ৰাইজে গৰু চৰাই আৰু ইয়াৰ পৰাই মানুহ থকাৰ সন্মুখতে বাঘে গৰু শিকাৰ কৰিছে আৰু দুটাকৈ বাঘে গৰু শিকাৰ কৰাৰ চেষ্টা কৰিছিল যদিও ৰাইজৰ তৎপৰতাত বাঘটোৱে কিন্তু গৰুটো নিব নোৱাৰিলে আৰু ইতিমধ্যে চিকিৎসকৰ দল আহি গৰুটোৰ চিকিৎসাৰ ব্যৱস্থা কৰিছে আৰু তাৰ সমান্তৰালকৈ দেখা গৈছে বন বিভাগেও ইয়াত তৎপৰতা দেখুৱাইছে আৰু হাতী আনি বিভিন্ন স্থানত টহল দিছে আৰু তাৰ লগত আজি ফেঞ্চিঙৰ ব্যৱস্থাৰ কথা কোৱা হৈছে সেই ফেঞ্চিং দিবলৈ তৎপৰ হৈছে আৰু যিসমূহ স্থানে ফেঞ্চিং যাব তাত জংঘল চাফা কৰা কাম চলি আছে আৰু তাৰ মাজতে দেখা গৈছে বাঘৰ যি আতংক কিন্তু অব্যাহত আছে আৰু দিন দুপৰতে চৰণীয়া পথাৰতে গৰু শিকাৰ কৰিবলৈ বাঘ হাবিৰ পৰা ওলাই আহিছে দুটাকৈ বাঘে গৰু শিকাৰ কৰিব চেষ্টা কৰিছিল কিন্তু ৰাইজৰ তৎপৰতাত শিকাৰ কৰিব নোৱাৰিলে বা গৰুটো কিছু আঘাত কৰিলে যদিও গৰুটো নিব নোৱাৰিলে আৰু দেখা গৈছে এনেদৰে আতংকময় পৰিৱেশ সৃষ্টি হৈছে কলিয়াবৰ নাম কামাখ্যা গাঁও সোণাই গাঁও এই অঞ্চলটোত আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ ১৮ এপত নিউজ ১৮ এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ ১৮ এপ